এবাৰ এজন ব্যক্তি পুলিচ থানালৈ আহি পুলিচক জনায় তেওঁ অফিচৰ পৰা ঘৰলৈ আহিবলৈ গাড়ীখন পাৰ্কিং প্লেচৰ পৰা উলিয়াই আনিবলৈ যাওঁতে তেওঁ কেইজনমান চোৰক এখন গাড়ীৰ লক ভাঙি গাড়ীখন চুৰি কৰি লৈ যোৱা দেখা পায়। তেওঁ অকলশৰীয়া আছিল বাবে গাড়ীৰ ভিতৰতে বহি লুকিং গ্লাছত গোটেই কাণ্ডটো চাই আছিল আৰু চোৰ কেইজন তাৰ পৰা গুচি যোৱাৰ লগে লগে তেওঁ চিধা থানালৈ আহে। তেতিয়া পুলিচ অফিচাৰে সুধিলে, আপোনাৰ গাড়ীখনৰ ৰং বা গাড়ীখনৰ নাম্বাৰ কিবা মনত আছে নেকি? তেতিয়া সেই ব্যক্তিজনে ক'লে, গাড়ীখন ৰঙা ৰঙৰ আছিল আৰু গাড়ীখনৰ নম্বৰ হ'ল IAUA0I। ব্যক্তিজনে গাড়ীখনৰ নম্বৰটো কোৱাৰ লগে লগেই পুলিচ অফিচাৰে ওচৰে পাজৰে থকা গোটেই থানাবোৰত কথাটো জনাই দিয়ে। অলপ সময়ৰ পাছতেই এখন থানাৰ পৰা ফোন আহে যে তেওঁলোকে গাড়ীৰ ৰং আৰু নাম্বাৰৰ লগত মিল থকা চাৰিখন গাড়ী ধৰিছে, কিন্তু আচলতে চুৰি হোৱা গাড়ীখন কোনখন তেওঁলোকে ধৰিব পৰা নাই। কথাষাৰ শুনিয়েই পুলিচ অফিচাৰে লগে লগে গৈ সেই ঠাইখন পায়গৈ আৰু এই চাৰিখন গাড়ী দেখা পায়। পুলিচ অফিচাৰে চাৰিওখন গাড়ী ভালদৰে চাই আৰু গম পাই যায় যে আচলতে কোনখন গাড়ী চুৰি হৈছিল। চাওকচোন, আপুনিও ধৰিব পাৰে নেকি? ধৰিব পাৰিছেনে? যদি পৰা নাই বলক মই কৈ দিছো। ব্যক্তিজনে পুলিচ অফিচাৰক কৈছিল তেওঁ গোটেই কাণ্ডটো গাড়ীৰ ভিতৰত বহি লুকিং গ্লাছত চাই আছিল। তাৰ মানে তেওঁ গাড়ীৰ নম্বৰটো লুকিং গ্লাছতে দেখিছে। আৰু আমি সকলোৱে জানো যে লুকিং গ্লাছত সকলোবোৰ বস্তু ওলোটা দেখা পোৱা যায়। মানে গাড়ীৰ আচল নম্বৰটো হ'ল IAUA8I। এতিয়াতো ধৰিব পাৰিছে চাগে কোনখন চুৰি হোৱা গাড়ী আছিল। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে ইয়াত নটা ঘৰ দেখিবলৈ পাইছে আৰু ইয়াৰে মাজৰ ঘৰটো বাদ দি বাকী আঠটা ঘৰতে নম্বৰ লিখা আছে। এতিয়া আপুনি মাজৰ ঘৰটোত এনেকুৱা এটা সংখ্যা বহাব লাগে যিটো বহুৱাৰ পাছত আপুনি যি ফালৰ পৰাই যোগ নকৰকনো কিয় উত্তৰটো 45 ওলাব। পাজলটো অলপ টান হয়। আপুনি ভালদৰে মাথা লগাওক আৰু উত্তৰটো আমাক কমেণ্ট কৰি জনাওক। যদিহে উত্তৰটো নোৱাৰে আমিতো উত্তৰ দিয়েই থৈছো। চাওকচোন উলিয়াব পাৰেনে? বন্ধু বান্ধৱীসকল, ইয়াত 15 বহিব। এতিয়া চাওকচোন যি ফালৰ পৰাই যোগ নকৰকনো কিয় 45 ওলাব। পিছে আপুনি উলিয়াব পাৰিছিল নে? যদিহে পাৰিছিল এটা লাইক কৰি জনাই দিয়ক। বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, এই ফটোখনত মুঠতে 5 পাৰ্থক্য আছে। বিচাৰিব পাৰেনে? চাওকচোন, এইটো প্ৰথম পাৰ্থক্য, এইটো দ্বিতীয় পাৰ্থক্য, এইটো তৃতীয় পাৰ্থক্য, এইটো চতুৰ্থ পাৰ্থক্য আৰু এইটো পঞ্চম পাৰ্থক্য। আপুনি গোটেইকেইটা পাৰ্থক্য বিচাৰি পাইছিলনে? আমাক কমেণ্ট কৰি জনাব। বাৰু বলক আপোনালোকৰ আজিৰ বিশেষ বুদ্ধিৰ প্ৰশ্নটো চাওঁ। বন্ধু বান্ধৱীসকল, এগৰাকী শিক্ষয়িত্ৰীয়ে পঢ়াই থকাৰ অৱস্থাত পাছফালৰ পৰা কোনোবাই তেওঁৰ কাপোৰত চিয়াঁহীৰ হাতৰ চাপ লগাই দিছে। আপোনাৰ মতে ইয়াত থকা কোনজনে এই বদমাচিটো কৰিছে বাৰু? চাওকচোন ধৰিব পাৰে নেকি? মোৰ উত্তৰটো চোৱাৰ আগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, লগতে কাষতে থকা বেল আইকনটো দবাই দিয়ক যাতে আমি এনেধৰণৰ ভিডিঅ' আপলোড কৰিলে লগে লগে আপোনাৰ ওচৰত গুচি যায়। বলক উত্তৰটো চাওঁ। বন্ধু বান্ধৱীসকল, আপুনি যদি ভালদৰে মন কৰে তেতিয়া দেখা পাব এই ল'ৰাজনৰ গাত চিয়াঁহীৰ দাগ লাগি আছে। হয়তো ল'ৰাজনে এই বদমাচিটো কৰাৰ সময়ত তেওঁৰ গাত লাগি গৈছিল। মোৰ মতেতো এই ল'ৰাজনেই হয়। পিছে আপোনাৰ মতে কোনজন আমাক কমেণ্ট কৰি জনাব। এতিয়া সময় হ'ল আপোনালোকৰ আজিৰ প্ৰশ্নটো সোধাৰ। তাৰ আগতে এটা লাইক কৰি দিয়ক যাতে এনেধৰণৰ
শোধানৰ আৰু এটা ভিডিঅ' বনাবলৈ আমি উৎসাহ পাওঁ। অসমৰ আটাইতকৈ পুৰণি তেল শোধানাগাৰটো হ'ল এ নুমলীগড়, বি ডিগবৈ, চি নুনমাটি আৰু ডি বঙাইগাঁও। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আমাক কমেণ্ট কৰি জনাওক। আপুনি যদি শুদ্ধ উত্তৰ দিলে আগন্তুক ভিডিঅ'ত আপোনাৰ নামটো উল্লেখ হ'ব পাৰে। যোৱা ভিডিঅ'ত আপোনালোকক সোধা হৈছিল এই ফটো দুখনৰ মাজত কি পাৰ্থক্য আছে, আৰু শুদ্ধ উত্তৰটো হ'ল এখনত পৃথিৱীৰ ওপৰত থকা আটচি কাঁচখন আছে আৰু এখনত নাই। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ বহুতো বন্ধু বান্ধৱীয়ে আমাক কমেণ্ট কৰি জনাইছিল। তাৰে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 আৰু ৰেণ্ডম কমেণ্ট পিকাৰ নিৰ্বাচনী কৰি ওলোৱা 5 নাম ক্ৰমে আসামিজ কাৰ্টুন চেনেল, ৰঞ্জন আৰ, সত্যজিৎ কলিতা, মামু শৰ্মা, তালুক্য বৰা, প্ৰহ্লাদ ভুজেল, পাবজি বয়, জেহৰিউল ইছলাম, দৰ্শনা মালাকাৰ, ৰেহিনা খানম, মমি চেতিয়া, দীপজ্যোতি খাটনিয়াৰ, ৰুমি চেতিয়া, গকুল শৰ্মা আৰু বিকাশ ডেকা। আপোনালোকৰ লগত এই প্ৰশ্নটোৰ যিসকলে শুদ্ধ উত্তৰ দিছিল সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ।